মই আৰ কে ভূঞা তোমালোকৰ লগত আলোচনা কৰি আছোঁ ক্লাছ 11ৰ মেথমেটিক্স। আজি আমাৰ বিষয়টো হৈছে গণিতীয় আবেশ তত্ত্ব বা গণিতীয় আৰোহ তত্ত্ব, মেথড অফ মেথমেটিকেল ইণ্ডাকশ্যন। এটা ইণ্ডাকশ্যন কি, ইণ্ডাকশ্যনৰ বিপৰীতটো কি অলপ জানি লওঁ। ইণ্ডাকশ্যন আৰু ডিডাকশ্যন, ডাঙৰৰ পৰা সৰু হৈ আহা আৰু সৰুৰ পৰা ডাঙৰক লগি যাওঁ। গতিকে কেনে যে এটা কথা আমি সত্য বুলি ধৰি ল'লোঁ, লৈ তাৰে ভিতৰত থকা গোটেই কথাবিলাক সত্য। চাপ'জ ধৰা এক মুঠা লেচু মিঠা বুলি ধৰি ল'লোঁ আৰু গোটেইবিলাক খালোঁ আৰু লেচু মিঠা। এতিয়া তুমি খাওঁতে লেচুটো মিঠা নাপাবও পাৰা, সেইটো এটা আমি সেইটো কথা অহা নাই। এক মুঠা লেচু মিঠা, গতিকে তাৰে ভিতৰত গোটেইকেইটা লেচু, ধৰা 20টা লেচু আছে, 20টা লেচু মিঠা এনেকৈ ল'ব পাৰোঁ। নাইবা আমি এনেকৈও উল্টাকৈ কৰিব পাৰোঁ যে এই এক মুঠা লেচুত 20টা আছে, 20টাৰ আমি এটা চেক কৰিলোঁ মিঠা, দুটা চেক কৰিলোঁ মিঠা, তাৰমানে আমি ক'লোঁ এইটো মিঠা। গতিকে এই যিকোনো ঘটনাক আমি দুই ধৰণে চাব পাৰোঁ। প্ৰথম যি মিঠা বুলি ধৰি লৈ গোটেইবিলাক মিঠা ধৰিলোঁ, এইটো হ'ল মেথড অফ ডিডাকশ্যন। আৰু পিছত যিটো কৰিলোঁ আমি যে এক মুঠা লেচু মিঠা না নেঠা চেক কৰাৰ কাৰণে এটা খালোঁ, দুটা খালোঁ মিঠা, এটা খালোঁ মিঠা, দুটা খালোঁ মিঠা, তাৰমানে লেচু মিঠা। এইটো হ'ল মেথড অফ ইণ্ডাকশ্যন। গতিকে মেথমেটিক্সত হ'ল এই মেথড অফ ইণ্ডাকশ্যনটো তোমালোকক লাগিব। আমি কি কৰিম, যিকোনো এটা ঘটনা এটাৰ কাৰণে সত্য হয় না নহয়, ঠিক আছে সত্য, দুটাৰ কাৰণে সত্য হয় না নহয় চাম সত্য, তেনেহ'লে আমি সিদ্ধান্তক লগি আহিম যে ঘটনাটো সত্য। ঠিক আছে, আমি এতিয়া আহা মেথমেটিক্সত মেথমেটিকেল ইণ্ডাকশ্যন যে এনে প্ৰিন্সিপল অফ মেথমেটিকেল ইণ্ডাকশ্যন। তোমালোকৰ চেপ্টাৰটোৰ নাম হ'ল মেথড অফ মেথমেটিকেল ইণ্ডাকশ্যন। তাৰে প্ৰিন্সিপলটোনো কি, গণিতীয় আবেশ তত্ত্বটোনো কি, মেথমেটিকেল ইণ্ডাকশ্যনৰ প্ৰিন্সিপলটো হৈছে কি, আমি এনেকৈ ধৰি ল'ম লেট পি এন ইজ এ ষ্টেটমেণ্ট ইন দি নেচাৰেল নাম্বাৰ এন। এতিয়া পি এন এটা ষ্টেটমেণ্ট, নেচাৰেল নাম্বাৰ এইটো ষ্টেটমেণ্ট ট্ৰু না ফল্ছ আমি নাজানো। আমি কি কৰিম, এনৰ ঠাইত 1 বহাই দি চাম, ট্ৰু সত্য। ঠিক আছে, আমি এতিয়া পি এনটো সত্য না অসত্য ক'ব পৰা নাই গণিতৰ মতে। আমি কি কৰিম, এই এনৰ মান যিকোনো এটা নেচাৰেল নাম্বাৰ কে দিম, ধৰা কে বা এম যিকোনো দিয়া তুমি, কেটোৰ কাৰণে সত্য বুলি ধৰি ল'লোঁ। ধৰি লৈ উঠি কে প্লাছ 1ৰ কাৰণে সত্য হয় না নহয় আমি চাম। পি কে প্লাছ 1 ইজ ট্ৰু, হয় পি কে ইজ ট্ৰু, এইটো ধৰি লৈছোঁ ইতিমধ্যে। এইটো ধৰি লোৱাৰ লগে লগে যদি এইটো ট্ৰু হয়, এইটো কেটো নেচাৰেল নাম্বাৰ, গতিকে ধৰা নেচাৰেল নাম্বাৰ কেটো আমি ধৰি ল'লোঁ 10ৰ কাৰণে সত্য বুলি ধৰি লওঁতে 11ৰ কাৰণেও সত্য পালোঁ। এতিয়া কেটোতো 10 নহয় ফিক্স, সেইটো 100 হ'ব পাৰে, যিকোনো হ'ব পাৰে। গতিকে ধৰা যিকোনো 100 হ'ল, তাৰমানে 100ৰ কাৰণে সত্য হ'লে 101ৰ কাৰণে সত্য। তাৰমানে আমি কেটো যিহেতু যিকোনো নেচাৰেল নাম্বাৰ ধৰিব পাৰোঁ, গতিকে পি এন ইজ ট্ৰু ফৰ অল নেচাৰেল নাম্বাৰ। তাৰমানে এই যি উক্তিটো ধৰিছোঁ এইটো যিকোনো নেচাৰেল নাম্বাৰৰ কাৰণে ট্ৰু, আৰু এইটোৱে হ'ল মেথড অফ মেথমেটিকেল ইণ্ডাকশ্যন। লেচুৰ এটা খালোঁ মিঠা, দুটা খালোঁ মিঠা, লেচু গোটেই থোপাটো মিঠা, এইটো আমি ইণ্ডাকশ্যনটো কৰি থাকোঁ। মেথমেটিক্সত কি কৰে, এটাৰ সত্য কেইটাৰ সত্য বুলি ধৰি ল'ম, এটাৰ কাৰণে সত্য পালোঁ, কেইটাৰ কাৰণে এইটো প্ৰুফ কৰিম আমি, এটাৰ কাৰণে সত্যটো এইটো, তাৰপিছত এইটো ধৰি লওঁ, তাৰপিছত এইটো প্ৰুফ কৰিম। যদি এইটো হয় ট্ৰু, তেনেহ'লে যিকোনো নেচাৰেল নাম্বাৰৰ কাৰণে ট্ৰু। এইটোৱে হ'ল মূলত মেথড অফ মেথমেটিকেল ইণ্ডাকশ্যন। এতিয়া এটা ইয়াৰে এক্সেপশ্যনেল কেছো আছে, কিছুমান অংকত অলপমান আৰু কথাটো বেলেগ হ'ব, কি ক'ব সেইকাৰণে। কিন্তু ফৰ্ম 2 ছেকেণ্ড ফৰ্ম এটা আমি পাম, কি ফৰ্ম পাম, এই 1টো চেক কৰিব নোৱাৰা, তাৰমানে 1ত ফেইল, 2ত ফেইল, 3ত ফেইল, 4ৰ পৰা ট্ৰু ধৰি লওঁ আমি, বা 4টো ফেইল, 5ৰ পৰা ট্ৰু। তেতিয়া আমি 1টো চেক কৰিলেতো ফেইল পাম, গতিকে এইটো মিছা বুলিও ক'ব নোৱাৰোঁ। গতিকে কি হ'ল যে ধৰা পি 5ৰ পৰা সত্য, 4ক লগি ফেইল। পি এন ইজ এ ষ্টেটমেণ্ট ইন দি নেচাৰেল নাম্বাৰ এন, এইটোৰ নিচিনা চেম। এইবাৰ আহা, ইফ আৰ ইজ এ ফিক্স পজিটিভ ইণ্টেজাৰ, এই যি ক'লোঁ
5ৰ কাৰণে সত্য 5টো ধৰা আৰৰ মান 5 ইজ এ ফিক্স পজিটিভ নাম্বাৰ গতিকে 5টো ফিক্স ধৰি নলওঁ আমি যিকোনো হ'ব পাৰে এইকাৰণে আৰ বুলি দিলোঁ আমি দেখিলোঁ কি পি আৰ ইজ ট্ৰু 1 নহয় কিন্তু আৰু 1ত ফেইল 2ত ফেইল 3ত ফেইল 4ত ফেইল 5তে ট্ৰু গতিকে ধৰা আৰত ট্ৰু তাৰপাছত আৰু চেম টু চেম এনেকৈ কেত ট্ৰু কেত ঠাইত এম বহিছোঁ আমি এমটোত সত্য বুলি ধৰি লৈছোঁ এমটো ট্ৰু এতিয়া এম প্লাছ ওৱানত ট্ৰু হয় না নহয় আমি চেক কৰিম যদি এম প্লাছ এমত সত্যত এম প্লাছ ওৱানতো ট্ৰু হৈ যায় then hence we conclude that Pn is true for all natural number কিন্তু এটো কথা মনত ৰাখবা n is greater than r এই n টো যদি এটা r টো আমি 5 আলোচনা কৰি আছো পাছতকে ডাঙৰ যিকোনো ন্যাচাৰাল নাম্বাৰৰ কাৰণে সত্য এন ধৰণৰ দুই এটা ঘটনাও আমি পাম এটো বহুত বিশেষ একো নহয় যে প্ৰথম দুই চাৰিটা কেছ হয়তো ফেইল তাৰ পিছত আৰু সাকসেস ঠিক আছে বাকি কথাখিনি আমি যেতিয়া অনুশীলনী প্ৰেক্টিছ কৰোঁ এক্সাৰসাইজ যেতিয়া প্ৰেক্টিছ কৰোঁ তেতিয়া বাকি কথাখিনি তোমালোকে ফটফটিয়াকৈ বুজি পাবা আমি প্ৰবলেম কৰোঁতে মেথড অফ মেথমেটিক্যাল ইন্ডাকশনৰ যেতিয়া প্ৰবলেমৰ কৰোঁতে আমি কোনকেইটা ষ্টেপ ফলো কৰিম বেসিক্যালি আমি ওয়ার্কিং রুলটো চাই লওঁ ওয়ার্কিং রুল কৰাৰ আসলতে অংক কৰাৰ নিয়মটো কি স্টেপ 1ত কি কৰিম ভেৰিফাই দ্যাট p1 ইজ ট্ৰু আমি দিয়া স্টেটমেন্টটো pn বুলি ধৰি লম গতিকে pnত 1 ভৰাই দিম আমি 1 ইজ ট্ৰু এটো হল বেসিক স্টেপ বুলি কয় বেসিক স্টেপটো হল p1 ইজ ট্ৰু নেক্সট আমি স্টেপটো ধৰি লম লেট pm ইজ ট্ৰু ফৰ m ইজ এ ন্যাচাৰাল নাম্বাৰ আমি কি করলো এজিউম pm ইজ ট্ৰু pm টো ট্ৰু বুলি আমি ধৰি ললো তো km জি ধৰা তোমালোকে মুঠতে এটো ন্যাচাৰাল নাম্বাৰ হ'ব লাগিব এটো কে হাইপোথেসিস বুলি কয় এটো হাইপোথেসিস আমি ধৰি লৈছো এতিয়া নেক্সট স্টেপ 3 prove that pm plus 1 m টো ধৰছো তো গতিকে m plus 1 is true কেনকে কৰিম ইউজিং টু আমি উইথ দি হেল্প অফ এটোৰ এক্সপ্ৰেছনটো আমি সত্য বুলি যদি লাগে ইয়াক এতে ব্যৱহাৰ কৰিম এই pm plus 1ত ইয়াক আমি ব্যৱহাৰ কৰিম ইউজিং টু এই ইয়াক ব্যৱহাৰ কৰিম কৰি ইয়াক সত্য বুলি দেখাম আৰু এইটোকে কয় ইন্ডাকশন স্টেপ লাষ্টলি এটো যদি ট্ৰু হয় ফাইনালি লিখিম আমি কি ট্ৰু ফৰ অল m for all natural number it is true for all natural number গতিকে working rule to বিরাট দরকারি অঙ্ক করতে prove by induction method that 1 into 2 plus 2 into 3 3 into 4 plus n into n plus 1 এটো ফর্মত আছে is equal n into n plus 1 plus n plus 2 n into n plus 1 whole into n plus 2 divided by 3 এটো prove করবা লাগে আমি এটো কি ফর্মত আছে এটো সবা n into n plus 1 n মানে n ত ঠাইত 1 1 plus 1 2 এতে ধৰা 2 দিম 2 plus 1 3 এনেকে এটো ফর্মত আছে আৰু এই গোটে এক্সপ্ৰেছনটোক আমি এক নম্বৰ ধৰি ললো ইয়াতে ধৰব পৰা নাই বা এটুক আমি ধৰালো এক নম্বৰ আমাৰ ফাৰ্স্ট হ'ব কাম কি লেট pn এই গোটেখিনি কি দিছি এটো ঊৰ্ধ্বকমৰ ভিতৰত দুটা সাইড লেখা pn আৰু এটো নাম্বাৰ 1 দিলো ঠিক আছে pn ধৰি ললো তাৰ মানে আমাৰ স্টেটমেন্টটো এটো এটা আমি স্টেটমেন্টটো ট্ৰু বুলি প্রুফ কৰিম ফার্স্ট স্টেপ আছিল কি আমি p1 টো ট্ৰু হয় না নহয় চাম p1 n ৰ মান 1 ৰ লগে লগে এতে n লতে n টা পদ আছে n লতে n টা পদ আছে 1 লতে এটা পদ থাকব 2 ললি দুটা পদ থাকব গতিকে 1 লৈছো আমি 1 ললি ফার্স্ট পদটো থাকব এতে ফার্স্ট টার্মটো থাকব 1 into 2 আৰু ইফালে হ'ব কি 1 ভ 1 plus 1 1 plus 2 divided by 3 গতিকে 2 plus 1 3 3 by 3 কাটা কাটি গলি 1 plus 1 2 1 into 2 গতিকে এতে আছিল 1 into 2 তো 1 into 2 তাৰ মানে ইমান ইজ ট্ৰু 1 into 2 পালো গতিকে ট্ৰু কন্ডিশন পালো তেকে লিখিম হেন্স p1 ইজ ট্ৰু গতে ফার্স্ট স্টেপ আমাৰ কমপ্লিট সেকেন্ড স্টেপ কি ধৰা লেট pm ইজ ট্ৰু তোমালোকে এটো কিয় ধৰিব পাৰা যি নধৰিলেও কথা নাই let pm is true for all m is a natural number ঠিক আছে যদি pm is true এতে m বহে দিয়া তাৰ মানে এখিনি লিখব নালগে এতে m হ'ব m
m into m plus 1 আৰু এটা এনৰ ঠাইত m বহাই দিয়া এটো ট্ৰু এটো আমি ধৰি লৈছো ইয়াৰ পিছত আমি কি কৰিম নেক্সট স্টেপ we will prove pm plus 1 is true আমি এটা প্রুফ করব যাম pm plus 1 to true হয় না নহয় তাৰে কাৰণে ইয়াৰ লগত কি কৰছো আমি তাৰে কাৰণে এটো সেমি কমা দিয়া এডিং এর নেক্সট টার্ম টু কি হ'ব চাও m into m plus 1 তাৰে নেক্সট টার্ম টু হ'ব m ৰ ঠাইত m plus 1 এতে m ৰ ঠাইত m plus 1 গতিকে কি হ'ব m ৰ ঠাইত এতে দিলো m plus 1 আৰু এতুত দিলো m plus 1 m plus 1 plus 1 তাৰ মানে এটো নহব গতিকে আমি কি করলো এডিং m plus 1 into m plus 2 on both side ইয়াৰে both sideত আমি এড কৰি দিলো এটো সাইডত এড কৰাৰ লগে লগে এটো থাকিল এটো যোগ দিলো আমি আৰু ইয়াতেও এটো লিখলো লিখি এটো যোগ দিলো m plus 1 m plus 2 ঠিক আছে আমি কি করলো pm to true গতিকে এটো স্টেপ পালো আমি কি কৰিম এতিয়া pm plus 1 true কৰিম pm plus 1 গতিকে ইয়াতে m টা পদ আছিল এবাৰ m plus 1 টা পদ দিলো আমি m plus 1 টা পদ এই m plus 1 টার্মটো আমি দুফালে যোগ দিলো তো m plus 1 m plus 2 m plus 1 whole into m plus 2 আছে কমন আনলো এটা হ'ব m by 3 এটা গোটেইখিনি কমন আনছো গতিকে 1 তো ইয়াক সিম্পলিফাই করলে কি হ'ব তলত 3 হ'ব ওপৰত m plus 3 ফ্ৰেকশনৰ এডিশন মতে m plus 3 divided by 3 to এটা লিখলো এটো m plus 1 আছে m plus 2 আছে এর পর আহিল m plus 3 গতিকে আমি কি দেখলো এতে যদি আমি pm to true হয় pm to যদি true বুলি ধৰি লওঁ pm plus 1 to true m ৰ ঠাইত এবাৰ m plus 1 m plus 1 m plus 2 m plus 3 divided by 3 এটা টার্ম আউগে গেল m ৰ ঠাইত m plus 1 ইয়াতে m plus 2 m plus 3 তার মানে pm to true হলি pm plus 1 ও true হয় গতিকে আমি কি লিখিম hence pm plus 1 is true যদি pm plus 1 is true হয় by method of mathematical induction ও লেখবা পাৰা নাইবা সমুকে লেখবা does 1 is true for all natural number for all n belongs to n 1 মানে আছিল এটো ঠিক আছে এইবাৰ আহা মেথড অফ ম্যাথমেটিক্যাল ইন্ডাকশনৰ সেকেন্ড প্ৰবলেমটো prove by induction method that a plus ar square dot ar to the power n minus 1 is equal a whole into r to the power n minus 1 divided by r minus 1 এটো cp সিরিজৰ সামেশন ফৰ্মুলাটো আমি প্ৰুভ কৰিব লাগে আমি কি কৰিলো লেট ফার্স্ট স্টেপ টু লেট pn is equal ঊৰ্ধ্ব কমাৰ ভিতৰত লেখা এনেকে সেমি কলম দি ঊৰ্ধ্ব কমাৰ ভিতৰত রাইট হ্যান্ড সাইড লেফট হ্যান্ড সাইড দুটা লিখি ললা ঊৰ্ধ্ব কমাই দি হেক কৰবা pn is equal গতিকে আমি ফার্স্ট স্টেপ আমাৰ স্টেপ 1 কি এতে 1 বহাই দিয়া পুটিং n is equal 1 বহাই দিয়াৰ লগে লগে এতে n বহতে n টা টার্ম আছিল 1 বহতি এটা টার্ম হ'ব গতিকে ফার্স্ট টার্ম লেফট হ্যান্ড সাইড is equal এটো লেফট হ্যান্ড সাইড is equal এটা টার্ম a হ'ব right hand side of bohedia a n is equal 1 গতিকে n is equal 1 বহাদিলে r minus 1 cancel গেল a তাৰ মানে আমি কি পালো left hand side is equal a right hand side is equal a তাৰ মানে p1 is true ঠিক আছে second step let pm is true তাৰ মানে এতে আমি m বহাই দিম এটো সাইডত a plus ar square ar to the power m minus 1 এনত ঠাইত m minus 1 গতিকে এতেও মধ্যত m বহাই দিয়া এটোকে এক নাম্বার ধরলো এতিয়া আমি কি প্রুফ করিম we shall prove pm plus 1 is true the pm to true বুলি ধরছো pm plus 1 to true বুলি দেখাম that is pm plus 1 কি এতে এটা টার্ম যোগ দিয়া এটো থাকিলে কেলে কি ইয়াতে এটা টার্ম যোগ দিলু a r to the power m plus 1 জিতে দি দিম আমি এর নেক্সট টার্মটো r to the power m minus 1 আছে নেক্সট তো হ'ব m plus 1 কারণ r এর পাছত আছে r স্কয়ার মানে 1 প্লাস গতিকে এর 1 প্লাস কৰি দিলি এটো হ'ব টার্ম ইয়াতে কি হ'ব m ৰ ঠাইত m plus 1 হ'ব বুলি আমি প্রুফ কৰিব লাগে এটো প্রুফ কৰিব লাগে আমি m ৰ ঠাইত m plus 1 আমি কি কৰিলো চাও এডিং a r to the power m plus 1 এই টার্মটো আগে তুমি উলাই লব লাগিব
এৰে নেক্সট টাৰ্মটো কি হয় এই নেক্সট টাৰ্মটো এইটো আমি যোগ কৰিলোঁ অন বোথ সাইড অফ 1 এই 1ৰ বোথ সাইডত যোগ কৰি দিলোঁ যদি এই সাইডটো পালোঁ এতে নতুন একো কথা কোৱা নাই এটোৱে পালোঁ আমি এটা ইয়াতে আমি কি কৰিছোঁ এটো ওলৰ কাৰণে ইয়াৰ এটো লিখছোঁ আমি ফাৰ্স্ট a r to the power m minus 1 r minus 1 প্লাস এই টার্মটো যোগ দিছোঁ এই টার্মটো এতিয়া কি কৰা এলসিএম r ললে r এদি পূৰণ হ'ব তো r r to the power a to the পূৰণ দিলে a r to the power m plus 1 minus ar ইয়াতে তো থাকিলে আমি পূৰণ কৰি দিলো a r to the power m minus a প্লাস আছে তার পাছত হ'ব এটো পূরণ a r to the power m plus 1 minus 1 a r to the power m এখানে সিম্পলিফাই করলে এটা a r to the power m minus a r to the power m plus ক্যান্সেল গেল তে এই দুটা থাকিল এরে আমি এটো আগো এটো কমন না r to the power m plus 1 তো a কমন নিলে minus 1 r minus 1 তলত থাকিল গটিকে এই বস্তুটো আমি পাই গলো এটো পাই গলো এটো মিলি গেল মানে কি করব hence p m plus 1 is true hence pm plus 1 is true গটিকে আমি কি পালো বাই মেথড অফ ইন্ডাকশন আমি কি লিখিম বাই মেথড অফ ইন্ডাকশন pn মানে এটো is true for all n যিকোনো ন্যাচারাল নাম্বার কারণে ট্রু এবার আমার ওই এটা সমস্যা লই সো প্রুফ বাই ইন্ডাকশন মেথড দ্যাট ফর অল ন্যাচারাল নাম্বার দে এটো লিখা থাকিলেও নাথাকিলেও এটো প্রুফ কৰিব লাগিব আমি n is for all natural number 3 to the power twice n plus 2 minus 8n minus 9 is divisible by 64 এই নাম্বারটোত n ৰ মান যিকোনো ন্যাচারাল নাম্বার বহে দিলে 64 এদি ডিভাইড হ'ব বুলি আমি প্রুফ কৰিব লাগে গতিকে ফার্স্ট স্টেপটো আমি লেট pn এই স্টেটমেন্টটোক আমি pn বুলি ধৰলো স্টেটমেন্টটো কি আছে ইমান is divisible by 64 pn ধৰিলো তা n ৰ মান আমি 1 বহে চাম পুটিং n is equal 1 বহলে এটো কি হয় চাও 3 to the power n into 1 1 plus 3 to the power 2 plus 2 8 into 1 minus 9 গতিকে 3 to the power 4 হলে 81 8 9 81 ৰ পৰা 17 গলি 64 হলে 64 এদি ডিভাইড হয় এটো আমি নিলিখিলে হ'ব গতিকে হেন্স ইমান ইজ ট্ৰু আৰু যদি তোমালোকে এটো লেখো ৰিডং কুছ ডিভিজিবল বাই ইমান is divisible by 64 to লেখো পাৰো নিলিখিলে চলি যাব গতিকে p1 is true আমাৰ নেক্সট স্টেপ let pm is true এটো আমি ধৰি লৈছো let গতিকে pm মানে এটো এনত ঠাইত m বহে দিয়া ইমান is divisible by 64 নাইবা এনেকৈ লেখো পাৰা ইমান is a multiple of 64 iman is multiple of 64 divisible by or multiple of same কথা তার মানে আমি কি 3 to the power m plus 2 minus 8m minus 9 is equal 64 into a multiple of এটো কাম করিম তো ডিভিজিবল লিখলিও হ'ব মাল্টিপল লিখলে হ'ব ইমান হতে where lambda এটো lambda লিখছো lambda belongs to n lambda to natural number এটো আমি এক নম্বৰ ধৰি লৈছো পাছত আমি ইউজ কৰবা লাগিব এনেহেন অংক বিলাকৰ ক্ষেত্ৰত এটো নাম্বাৰিং কৰবাই নেক্সট স্টেপতে ইউজ কৰবা লাগিব এটা আমি কি করলু pm is true বুলি ধৰলু এটা আমি প্রুফ কৰিম নাও উই আর টু প্রুভ দ্যাট pm plus 1 is true ঠিক আছে pm plus 1 is true এটা এতে m plus 1 বহে দাই মত ঠাইত 2 to the power m আছে 2 twice m plus 1 plus 2 8 tot m আছে 8 into m plus 1 m plus 1 minus 9 ইয়াক সিম্পলিফাই কৰা 3 to the power twice m plus 2 3 to the power twice m plus 2 আৰু এটা 3 to the power 2 এটা এক্সট্ৰা ৰৈ যায় twice m plus 2 তাৰে এটা হে ললো আমি আৰু এটা 3 স্কয়াৰ একে ৰাখি থলো 3 to the power 2 ঠিক আছে এৰে 8m to 8m করলো আর -8 আর -9 লগ লগলি 17 হৈ গেল এখনি আমি সিম্পলিফাই করলু এতিয়া আমি কি কৰিম ইয়াক সিম্পলিফাই কৰাৰ কাৰণে এই যে কলো 1 ধৰব লাগিব 1 ৰ হয় ল এই ৰেখিটোৰ ঠাইত ইয়াৰ মান ভয় দিয়া ইয়াৰ মান হ'ব কি এই দুটা যদি ইফালে নও 3 to the power twice m plus 1 গটিকে 64 lambda plus 8m plus 9
using 1 কে লিখি দিবা গতিকে 3 to the power twice m plus 1 ৰ ঠাইত এটো লিখি দিলো 3 স্কয়াৰ আছে 3 স্কয়াৰৰ ঠাইত 9 -8m -17 ঠিক আছে এটা মাল্টিপ্লাই কৰি দিয়া এটোক আমি মাল্টিপ্লাই কৰি দিয়া না ইনটু 9 কৰি ৰাখছো কাৰণ 64 টো আমাক লাগবই গতিকে মাল্টিপ্লাই কৰি দিলে উল্টা পাল্টা হ'ব তোমালোকৰ 964 in lambda into 9 এটা চাও 8 8 9 da 72 72 ৰ পৰা 8m গলি প্লাস 64 এটো প্লাস আছে 9 9 da 81 প্লাস 17 গলি 64 গতিকে কি হ'ব আমাৰ 64 64 64 থাকিল কমন আনা 64 9 lambda m plus 1 গতিকে 64 into something মানে আমি কি লিখব পাৰো is also divisible by 64 ইমান is also divisible by 64 hence এটো আমি কি বহিছলু pm plus 1 is also divisible by 64 গতিকে pm plus 1 ও true hence by induction method বা hence by method of mathematical induction we get pn is true for all n আমি ক্লাস আৰম্ভণিতে এটা কথা দিছিলো যে তোমাক মেথড অফ ম্যাথমেটিক্যাল ইন্ডাকশনৰ দ্বিতীয় এটা ফৰ্ম আছে যে p ইকুয়াল 1 সদায় বহাব লাগিব এনে নহয় ঘটনাটো তার এটা एग्जांपल চাও prove by induction method that 2 to the power n is less than factorial n for all n greater than 4 n natural number n কিন্তু greater than is equal 4 অঙ্কটো ইংগিত দিয়াই আছে গতিকে আমাৰ ফার্স্ট আমাৰ ধৰিল এটো স্টেটমেন্ট let pn is equal 2 to the power n less than factorial n 2 to the power n ৰ মানটো factorial n তকে সদায় সৰু হ'ব কিতে জিতে n ৰ মান 4 বা 4 কে ডাঙৰ হয় n টো ন্যাচারাল নাম্বার ফার্স্ট আমাৰ ট্রাই কৰা এটা কৰে n is equal 1 দিয়া 1 দিলো 2 to the power 1 is equal 2 এটা দিলো factorial 1 গতিকে 1 তকে 2 সৰু হৈছে গতিকে মিছা আমাৰ 2 to the n is equal 2 dia 2 square is equal 4 factorial 2 is equal 2 গতিকে 4 2 টুটকে সৰু নহয় গতিকে এটো আমি মিছা কেছ পালো 2 to the power 3 দিলি 2 to the power 3 n is equal 3 দিলি 8 factorial 3 6 8 to 6 তকে সৰু নহয় গতিকে এই তিনটা কেছ ফেইল এটো তোমালোকে কৰি থবা আৰু সাইডত কাটি থবা এনেকৈ নথলে হ'ব কিন্তু মই কৰি থলো আমি চাও এটো আমি ধৰি ললো এটা n is equal next step আমাৰ এটা 4 বয়ে চাও 4 2 to the power 4 2 to the power 4 আৰু এটা হল factorial 4 2 to the power 4 is equal 16 factorial 4 is equal হল 24 গতিকে ইমান is true 16 to 24 তকে সৰু গতিকে this is true so p4 is true let your next step আমাৰ একে আগৰ দৰে pm is true pm is true that is 2 to the power m is less than is equal factorial m এতে কিন্তু m to চাবা m to natural number হয়ে আৰু m to 4 বা 4 তকে ডাঙৰ হ'ব লাগিব এনৰ মান কাৰণ সৰু হলি কৈছো গতিকে pm is true মানে এখনি কথাটো হ'ব ইয়াৰ পৰা আমি কপি কৰিম কিন্তু এটো কথা তোমালোকে উল্লেখ কৰবা এটো কিবা কাৰণত ৰৈ গেল এটো উল্লেখ কৰবা লাগিব multiplying both side by 2 এতিয়া আমি কি করবা যাম now we are to prove pm plus 1 is equal true গতিকে আমি কি করলো multiplying both side by 2 এতে 2 m ঠাইত m plus 1 এতে m ঠাইত m plus 1 লাগে গতিকে এতে কি হয় আমি নাজনো এটো ছয় এটো m plus 1 হ'ব লাগলি 2 দি মাল্টিপ্লাই কৰবা লাগিব গতিকে multiplying both side by 2 we get 2 to the power m into 2 into এটো থাকিল factorial m এটা এটো কি হল 2 to the power m plus 1 গতিকে এটো আমাৰ pm plus 1 ফৰ্মেটত আহিল ইফালটো আনবা লাগিব 2 to the power 2 into factorial m আছে টুটকে আমি এটা ডাঙৰ নাম্বাৰ এতে বহে দিলি টুটকে ধৰা এটা ডাঙৰ নাম্বাৰ বহে দিলি ইয়াতকে ডাঙৰ এটো ইয়াতকে ডাঙৰে টুটকে যদি ডাঙৰ বহে দং তিও ডাঙৰ হ'ব টুটকে এটা ডাঙৰ ৰাখি আনলো কি ৰাখিলো আৰু আমাৰ মিলাকে অংশ বস্তুটো m plus 1 কাৰণ এতে হ'ব লাগিব আমাৰ উদ্দেশ্য ফ্যাক্টৰিয়েল m plus 1 ফ্যাক্টৰিয়েল m plus 1 হ'ব লাগিলে এতে m plus 1 লাগিব টুট ঠাইত আমি m plus 1 দিলো টুট ঠাইত এটা ডাঙৰ ৰাখি দিছো আমি কি দিছো m to 4 তকে ডাঙৰ গতিকে m plus 1 to 5 তকে ডাঙৰ বা 5 সমান হ'ব পাৰে
5 গতিকে 2তকৈ ডাঙৰ ৰাখি এটা দিছোঁ ধৰা আমি 5 দিছোঁ আৰু এইটো ফেক্টৰিয়েল m গিটা এটো মানে আমি কি লিখব পাৰোঁ 2 to the power m plus 1 is less than এটো যদি হয় তাৰ মানে pm plus 1 is true যদি এই ঘটনাটো সত্য হয় তেনেহলে pm plus 1 is true তাই বাই গতিকে pm plus 1 is true হলি গতিকে আমি কি লিখব পাৰোঁ hence by method of induction we get pn এটো লিখি দিব পাৰা factorial n is true for এটো লিখব লাগিব for n belongs to natural number n is greater than equal to 4 ঠিক আছে এখনি আমি লিখব লাগিব